বহিৰাজ্যৰ পৰা নিজ গৃহলৈ ঘূৰি অহা ব্যক্তিক ঘৃণাৰ দৃষ্টিৰে চাইছে নেকি? তেনে লোক বা পৰিয়ালটোক অৱহেলা বা অৱজ্ঞা কৰিছে নেকি? কামৰূপ মহানগৰ জিলাৰ প্ৰশাসনৰ আহ্বান, এনে কাৰ্যৰ পৰা আপুনি বিৰত থাকক। ৰোগক ঘৃণা কৰক, ৰোগীক নহয়। কোভিড-19 ভাইৰাছৰ ফলত বিগত 25 মাৰ্চৰ পৰা সমগ্ৰ দেশত চলি আছে মহা লকডাউন। লকডাউনৰ ফলত বহিৰাজ্যৰ পৰা অসমলৈ উভতি আহিছে লাখ লাখ যুৱক যুৱতী। ৰেল, বাছ অথবা বিমানেৰে উভতি অহা ব্যক্তিসকলে গৃহভূমিত প্ৰৱেশ কৰাৰ লগে লগে তেওঁলোকক কৰা হৈছে সম্পূৰ্ণ কোৱাৰেণ্টাইনৰ ব্যৱস্থা। কিন্তু কোৱাৰেণ্টাইন সম্পূৰ্ণ কৰি ঘৰলৈ উভতি যোৱা ব্যক্তিসকল ক'ৰবাত সন্মুখীন হৈছে চৰম হাৰাশাস্তিৰ। অৱজ্ঞা কৰা হৈছে সমাজ তথা বিভিন্নজনৰ পৰা। কৰোনা ভাইৰাছ বিয়পাৰ সন্দেহত সুস্থ হৈ ঘৰলৈ যোৱা লোকক একাংশই কৰা অৱজ্ঞাৰ বিৰুদ্ধে কামৰূপ মহানগৰ জিলাৰ প্ৰশাসনৰ আহ্বান। যিসকল মানুহ ঘূৰি আহিছে বহিৰাজ্যৰ পৰা, তেওঁলোক আমাৰ নিজৰে মানুহ, আমাৰ আপোন মানুহসকল, তেওঁলোকে নিজৰ নিজৰ ঘৰলৈ ঘূৰি আহিছে। গতিকে তাৰ মাজতে 2 এজনৰ হয়তো তেওঁলোকে কোভিড-19 বা কৰোনা ভাইৰাছ হয়তো আক্ৰান্ত হৈও আহিব পাৰে। তাৰ কাৰণে আমি আমাৰ স্ক্ৰিনিং চেণ্টাৰবিলাকত, স্ক্ৰিনিং জোনবিলাকত আমি তেওঁলোকক স্ক্ৰিনিং কৰা হয়, টেষ্ট লোৱা হয়। টেষ্ট লৈ পেলাই তেওঁলোকক আমি 7 দিনৰ কাৰণে ফেচিলিটি কোৱাৰেণ্টাইন কৰোঁ আৰু তাৰ 7 দিন আমি হোম কোৱাৰেণ্টাইন কৰোঁ। গতিকে এতিয়া হোম কোৱাৰেণ্টাইনত মানুহ যাবই লাগিব আফটাৰ 7 ডেইজ। এই 7 দিনৰ পিছত যেতিয়া মানুহবিলাক হোম কোৱাৰেণ্টাইনত যায়, আমি সাধাৰণতে দেখা পাইছোঁ যে মানুহবিলাকে তেওঁলোকক অলপ ঘৃণা দৃষ্টিৰে চায় বা তেওঁলোকক এভইড কৰিব ট্ৰাই কৰে, তেওঁলোকক ঘৰত সোমাব নিদিয়ে, ভাৰাতীয়াসকলক ঘৰত সোমাব নিদিয়ে। তেনে ক্ষেত্ৰত মোৰ এইটোৱে আহ্বান থাকিব যে তেওঁলোকক আমি ঘৃণা দৃষ্টিৰে চাব নালাগে। আমি কৰোনা ভাইৰাছটোক আমি ঘৃণা দৃষ্টিৰে চাব লাগে, কিন্তু মানুহজনক আমি ঘৃণা দৃষ্টিৰে চাব নালাগে বা আমি তেওঁক এভইড কৰিব নালাগে বা তেওঁক আমি যিটো হেৰাছমেণ্ট কৰিব, যিটো আমি কওঁ, আমি হেৰাছমেণ্ট কৰিব নালাগে। আনহাতে যিসকল লোকক বহিৰাজ্যৰ পৰা ঘূৰি অহাৰ পিছত হোম কোৱাৰেণ্টাইনৰ বাবে প্ৰশাসনে নিৰ্দেশ দিছে, তেনেলোকৰ ওপৰত কঠোৰ দৃষ্টি ৰাখিবলৈহে চুবুৰীয়াক আহ্বান প্ৰশাসনৰ। কিন্তু তেনেলোকক হাৰাশাস্তি নকৰিবলৈ ৰাইজলৈ আহ্বান উপায়ুক্ত বিশ্বজিৎ পেগুৰ। চাব লাগিব যে তেওঁ হোম কোৱাৰেণ্টাইনত, তেওঁ ঘৰৰ ভিতৰতে থাকে আৰু যেতিয়া হোম কোৱাৰেণ্টাইনত যায় তেওঁ আটাইখিনি পৰিয়ালৰ আটাইকেইজনে সেই কণ্টেইনমেণ্ট জ'ন হিচাপে তেওঁলোকে এইটো ধৰিব লাগিব আৰু তেওঁলোকে ঘৰৰ পৰা ওলাই যোৱা বা সোমোৱাটো বন্ধ কৰিব লাগিব। তাৰ কাৰণে মই যিসকল মানুহে, যিসকল নাগৰিক কমিটি আছে বা যিসকল তদাৰক কৰি থাকে, তেওঁলোকক মই এইটোৱে অনুৰোধ থাকিব যে তেওঁলোকে যেতিয়া হোম কোৱাৰেণ্টাইনত থাকে বা কণ্টেইনমেণ্টত থাকে, সেই সময়ত তেওঁলোকে যেন তেওঁলোকক এটা চোকা নজৰ চাব লাগে যাতে তেওঁলোকে ঘৰৰ পৰা ওলাই নাহে। ফেচিলিটি কোৱাৰেণ্টাইন যদি সমাপ্ত হৈছে, তেওঁলোকে ঘৰলৈ নিশ্চিতভাৱে ঘৰত যাব লাগিব। গতিকে সেই সময়ছোৱাত তেওঁলোকে যাতে কোনো ধৰণৰ তেওঁলোকক হেৰাছমেণ্ট নকৰে বা তেওঁলোকক কোনো অসুবিধাত যাতে তেওঁলোকে নপৰে, তাৰ কাৰণে আমি এটা ৰাইজলৈ এটা আপীল কৰিছোঁ। আমি তেওঁলোকক এটা আহ্বান জনাইছোঁ যে তেওঁলোকক ঘৃণা দৃষ্টিৰে চাব নালাগে, বেমাৰটোকহে ঘৃণা দৃষ্টিৰে চাব লাগে। উল্লেখ্য যে দেশত কৰোনা ভাইৰাছত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকতকৈ সুস্থ হোৱাৰ পৰিসংখ্যা অধিক। কৰোনা ভাইৰাছৰ পৰা নিজক বচাবলৈ সাৱধানতা হোৱাটো অত্যন্ত প্ৰয়োজন। কিন্তু কোৱাৰেণ্টাইন হৈ গৃহলৈ অহা বা কোভিড-19ত আক্ৰান্ত হৈ পুনৰ সুস্থ হোৱা ব্যক্তি নিজ গৃহলৈ উভতি আহিবই আৰু তেনেলোকক মানসিক হাৰাশাস্তি দিয়াৰ বিপৰীতে মানসিক শক্তি দিয়াৰহে আমাৰ দায়িত্ব আৰু কৰ্তব্য। ভিডিঅ' জাৰ্নেলিষ্ট ৰাজীৱ শৰ্মাৰ সহযোগত তীৰ্থ বৰা ৰিপৰ্ট, আছাম টক্স। আশীৰ দশকৰ জনপ্ৰিয় গ্ৰন্থ অতুলানন্দ গোস্বামীৰ নাম খৰিয়া, 90ৰ দশকৰ জনপ্ৰিয় ধাৰাবাহিক নাম খৰিয়া, বাস্তৱ পটভূমিত নিৰ্মিত নাম খৰিয়াই আপ্লুত কৰিছিল প্ৰতিগৰাকী দৰ্শকক। আকৌ এবাৰ আপোনাৰ মনত দোলা দিবলৈ আহি আছে নাম খৰিয়া, স্বনামধন্য নাট্যকাৰ আৰু চলচ্চিত্ৰ পৰিচালক আব্দুল মজিদৰ ধাৰাবাহিক নাম খৰিয়া আছাম টকছত। কি হ'ল তোমাৰ মালতী পেহী? 2 জুনৰ পৰা সোমবাৰৰ পৰা শুকুৰবাৰলৈ বিয়লি 3 বজাত আৰু নিশা 10 বজাত